গুৱাহাটীত পুনৰ যুৱতীৰ ৰহস্যজনক আত্মহননৰ ঘটনা। হেঙেৰাবাৰীৰ নামঘৰ পথৰ তিনি নং ঘৰত উদ্ধাৰ, যুৱতীৰ মৃতদেহ। ধেমাজিৰ অনুষ্কা শইকীয়াৰ মৃতদেহ ভাড়াঘৰত উদ্ধাৰত চাঞ্চল্য। গুৱাহাটী মহানগৰীৰ হেঙেৰাবাৰীত দেওবাৰে ৰহস্যজনক পৰিস্থিতিত উদ্ধাৰ হ'ল এগৰাকী যুৱতীৰ মৃতদেহ। মাত্ৰ এবছৰৰ পূৰ্বে কামৰ সন্ধানত গুৱাহাটীলৈ আহিছিল এইগৰাকী যুৱতী। যুৱতীগৰাকী কৰ্মৰত আছিল ABC-ৰ এখন পাৰ্লাৰত। দেওবাৰে হেঙেৰাবাৰীৰ অমৃত উদ্যানৰ সন্মুখৰ নামঘৰ পথৰ এইটো ভাড়াঘৰৰ কোঠাত চিপ লৈ ওলমি থকা অৱস্থাত উদ্ধাৰ হয় যুৱতীগৰাকীৰ মৃতদেহ। পুৱা কাম কৰিবলৈ অহা এগৰাকী মহিলাই প্ৰত্যক্ষ কৰে মৃতদেহটো। বন কৰা মহিলাগৰাকীয়ে যুৱতীগৰাকীক চিপ লোৱা ৰছীডালৰ পৰা নমাই দি চিঞৰ বাখৰ কৰাত গোট খাই সি কাষতে থকা অন্য লোক। বন কৰা মহিলাগৰাকীয়ে চিপ লোৱা ৰছীডাল খুলি মৃতদেহ নমোৱাক লৈ সৃষ্টি সন্দেহৰ। অনুষ্কাৰ বন্ধুৱে ঘটনাত পাইছে ৰহস্যৰ গোন্ধ। বিচনাখনত কোনো টুল নাই, এটা এডাল এক্সটেনশ্যন ৱেৰডালত কেতিয়াও ছোৱালীজনী লাগি পেলাই মৰিব নোৱাৰে, সেইডাল ছিঙিহে থাকিব। আমি হাতেৰে নৰ্মেলি টানি দিলেও সেই ৱেৰডাল কেতিয়াও মানে মানুহক কণ্ট্ৰল কৰি ৰাখিব নোৱাৰে। মানে এটা সাংঘাতিক ধৰণৰ ৰহস্যজনক গোন্ধ এটা পাইছোঁ। মানে মৃত অনুষ্কাৰ সম্পৰ্কীয় ভগ্নীৰ দাবী, আত্মহত্যা কৰা নাই অনুষ্কাই। কেতিয়াও মানে এইটো কথা ভাবিব নোৱাৰোঁ। মানুহ এগৰাকী লগত ৰাখিছিলে, তেখেতে কৈছে আৰু যে ৰছীডাল মই খুলি দিলোঁ, এনেকৈ উশাহ লৈছে এনেকৈ চাইছিলোঁ বুলি কৈছে। বাকীটোতো কি হৈছে কি নাই হোৱা সেইটোতো আমি গম নাপাম। আমাৰ ঘৰত গ'লেও মাহঁতৰ লগতে যায়, মাহঁতৰ লগতে আহে। এনেই ৰাস্তাত লগ পাওঁ তাইক ক্লাছলৈ গ'লে কেতিয়াবা। কাম কৰা মহিলা, কাম কৰা মানুহ যে ৰাখিছে সেইটোও আমি গম নাপাওঁ। দিছপুৰ আৰক্ষীয়ে ফৰেনচিকৰ দলৰ সহায়ত আৰম্ভ কৰিছে ঘটনা তদন্ত। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আটক কৰিছে বন কৰা মহিলা জুনু বৰাক। জুনু বৰাক সোধা পোছা চলাইছে দিছপুৰ আৰক্ষীয়ে। ইফালে আৰক্ষীয়ে ভাড়াঘৰৰ গৰাকীকো সোধপোচ কৰাৰ সম্ভাৱনা আছে। আনহাতে বন কৰা মহিলাগৰাকীৰ বিৰুদ্ধে আছে আন এক বিস্ফোৰক অভিযোগ। এই অভিযোগ উত্থাপন কৰিছে TMPK-ৰ কৰ্মী চেড্ৰিক লাগাছোৰে। মহিলাগৰাকীৰ সবিশেষ জানিছিল অনুষ্কাই। নিজৰ পৰিয়ালক কিছুদিন পূৰ্বে এই কথা জনাইছিল অনুষ্কাই, যাৰ বাবে হত্যাকাণ্ডৰ বলি হ'ব পাৰে অনুষ্কা। এই সন্দেহ TMPK-ৰ সভাপতিজনৰ। কাম কৰা ছোৱালীজনী কথাটো কৈছে যে মই 3টা বজালৈকে সাৰ পাই আছোঁ তাইৰ লগত, 3টা বজালৈকে তাই ঠিকে আছে। তাই 4টা, 5টা, 6টা বজাত, 7টা বজাত বোলে তাই গম পাইছে, 7টা বজাত তাই বোলে ডেড বডিটো নমাই কিনে তাই মালিকক মানে ইনফৰ্ম কৰিছে। আকৌ মালিকে কৈছে তেওঁতো মোক 10টা বজাতহে ইনফৰ্ম কৰিছে। তো এই দুজনৰ মাজত, কাম কৰা ছোৱালী আৰু এই ঘৰৰ মালিক, তাৰে মাজত কিবা এটা আমি ইলিগেল কিবা সম্পৰ্কও আমি শুনি পাইছোঁ। মৃত অনুষ্কাৰ ধেমাজিৰ ঘৰখনতো পৰিছে শোকৰ ছা। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত সঞ্জীৱন বৰঠাকুৰ, ৰিপৰ্ট DY365।